মাকক থ্যাংক ইউ কব না লাগে বলি জানো কিন্তু মোৰ নিজৰ ঘৰ এখন হোৱাৰ সপোন তুমিয়ে দেখুৱাইছিলা আৰু আজি হেই সপোন পূৰণ কৰাৰ অৰিহণা তুমিয়ে যোগাইছা মা কাৰণ পৃথিৱীৰ সকলো মাকেই বিচাৰে নিজৰ সন্তানে সম্পৰ্কৰ গয়না লৈ আনৰ বুজা কঢ়িয়াই লৈ নুফুৰে যেন অনুষ্কা মই তোমাক তুমি মোক মই তোমাক ভাল পাওঁ অনুষ্কা ঘৰত থকা মানুহবোৰৰ মনে বুজিব নোৱাৰা বাহিৰৰ ছোৱালী এজনীৰ মন কেনেকৈ বুজি পাবা কিন্তু তুমি সেইবোৰ কথা মন নকৰিব পাৰা কিন্তু মই কৰোঁ আৰু তাৰ ভিত্তিতে মই কথাষাৰ কৈছোঁ অলপ আগতে মই কাণেৰে শুনা কথাবোৰ সঁচা হেৰি হেৰি উঠকচোন উঠক আহকচোন মোৰ লগত কলৈ প্ৰীতমৰ ৰুমলৈ সঁচা কথা কৈছো সৌৰভ তুমি মোৰ কথা বিশ্বাস নকৰা কিয় এই ৰাতিখন তুমি কাৰোবাৰ মাত ক'ৰ পৰা শুনিবাহে সকলো খাই বৈ শুই আছে কিন্তু মোৰ কাণখনক এতিয়া অবিশ্বাস কৰিব নোৱাৰো নহয় তেনেহ'লে চকু দুটাকটো বিশ্বাস কৰা ইয়াত জানো তুমি কাৰোবাক দেখিছা কোনোতো নাই আৰু কোনোবা থাকিলেহে কাৰোবাৰ মাত তুমি শুনিবা আনকি মই জ্ঞানৰ ৰুমত গৈও চাই আহিছো সিও ধুনীয়াকৈ শুই আছে কিন্তু কিন্তু এতিয়া তোমাৰ মাতটোহে শুনি ঘৰৰ সকলো মানুহ সাৰ পাব গতিকে মনে মনে শুই থাকা সৌৰভ গুড নাইট তোমাক মই এবাৰ নহয় দুবাৰ নহয় বহুত বাৰ শুনিছো কোৱা মই নথকা অৱস্থাত মোৰ বিচনাত মোৰ স্বামীৰ লগত তুমি কি কৰি আছিলা অনুষ্কা ধৃতিয়ে কোৱা কথাবোৰ সঁচা নেকি এই সময়ত তুমি ইহঁতৰ কোঠাত এই ৰাতিখন তুমি ইহঁতৰ ৰুমলৈ আহিছিলা কিয় আৰু প্ৰীতম ক'ত সম্ভৱতঃ মোক ইয়াত দেখা পাই তেওঁ লাজ পাই ওলাই গৈছে অনুষ্কা এইবোৰ আমি কি শুনিছো মনে মনে নাথাকিবি অনুষ্কা কি হৈছে নকওঁ কিয় Thank you.
শুই আছিলো। তেনেহলে অনুষ্কা কৰ পৰা আহি তাইতো জেঠাইৰ লগতহে শুইছিলে, তাই বাৰু মোৰ কাষলৈ কেতিয়া আহিলে? হে ভগৱান, এতিয়া বাৰু ঘৰৰ মানুহে মোক কি বুলি ভাবিব? ঘৰৰ মানুহে ভুল নুবুজিবলৈ তই তোৰ মুখ খুলিব লাগিব অনুষ্কা, কাৰণ স্বামীৰ বাহিৰে অন্য পৰপুৰুষৰ লগত নিশা কটোৱাটো পাপ। সেই কথা তয়ো জান, ময়ো জানো, আৰু বাকী সকলোৱে জানে। আৰু এই অনুমতি সমাজে কেৱল স্বামী স্ত্ৰীকহে দিয়ে, এজন বন্ধু আৰু এজনী বান্ধৱীক নহয়। অনুষ্কা, মই একো পাপ কৰা নাই। তেন্তে এইবিলাক কি আছিল? আপোনালোকক ধৃতিয়ে দেখুৱাব খোজা এখন মিছা ছবি। কি? অঁ, তই কি ক'ব খুজিছ? খোলাখুলিকৈ ক। ক'ম, আজি নিশাৰ সকলো কথাই মই স্পষ্টকৈ ক'ম। মই প্ৰীতমৰ লগত নিশা কটাবলৈ এইটো ৰুমলৈ অহা নাছিলোঁ। মই আহিছিলোঁ প্ৰীতমক শুশ্ৰূষা কৰিবলৈ। কি? অঁ, মই প্ৰীতমক থেৰাপী কৰাই আছিলোঁ আৰু তাৰপিছত ডিনাৰ কৰাই তাক মেডিচিন খুৱাই মই যাবলৈ ওলাইছিলোঁৱে। কিন্তু প্ৰীতমে মোক আৰু অলপ সময় থাকিবলৈ কোৱাত মই তাৰ ওচৰতে বহি সি টোপনি যোৱালৈকে ৱেইট কৰি থাকোঁতে কেতিয়া মোৰ টোপনি আহি গ'ল মই গমেই নাপালোঁ। আৰু তেনে অৱস্থাতে তহঁতক দেখি ধৃতিয়ে হুলস্থুল লগাই দিলে। জেঠাই, চুপ থাকা তুমি। তই নাকান্দিবি অনুষ্কা, তোৰ গাত একো ভুল নাই। আচলতে এই নিজৰে মনটো কলুষিত যে সেইকাৰণে আনকো তেনেকেই ভাবে। আহ মোৰ লগত আহ। তুমি চকুৰ সন্মুখতে এনেকুৱা এটা ঘটনা দেখাৰ বাবে আচৰিত হৈছা মই বুজি পাইছোঁ। কিন্তু ঘটনাৰ গভীৰতালৈ নোযোৱালৈকে এনেকুৱা ধৰণৰ আচৰণ নকৰিবা, এইবোৰে ঘৰৰ পৰিৱেশ বিনষ্ট কৰে। হ'ব দিয়া, এতিয়া এইবিলাক ভাবি থাকিব নালাগে। ৰাতি বহুত হ'ল, ধৃতি শুই থাকা আৰু প্ৰীতমকো শুবলৈ কোৱা। হেৰা বোলা, আমিও শুওঁগৈ। বোলা, মোৰ কিয় এনেকুৱা লাগিছে যে অনুষ্কাই কোৱা কথাবোৰ সঁচা নাছিল? এই ঘটনাটোৰ আঁৰত যেন বহুত কথা লুকাই আছে যিবোৰ মই হয়তো বুজিব পৰা নাই। কিন্তু কথাবোৰ আচলতে কি কি আছে? মানে ঘৰখন অফিচ বনাই ল'লে এনেকুৱা প্ৰব্লেমবোৰ হৈয়ে থাকিব। কি? অঁ বাৰু, সেইবোৰ বাদ দিয়া, মোৰ তোমাৰ লগত এটা কথা আছে। কিন্তু মোৰ নাই। ফাৰ্ষ্ট মোৰ কথাখিনি শুনি লোৱা। ফাৰ্ষ্ট ব্ৰেকফাষ্ট ৰেডি কৰিব লাগে, ছেকেণ্ড টিফিন, থাৰ্ড মই নিজে অফিচলৈ ৰেডি হ'ব লাগে আৰু জিয়াকো স্কুললৈ নিব লাগে। গতিকে তোমাৰ কথা শুনিবলৈ মোৰ হাতত একদম টাইম নাই। এইযোৰ ড্ৰেছনো কি বেয়া? ঠিকেইতো আছে। ভালেই, কিন্তু বিয়াৰ পিছদিনাখন এনেকুৱা এযোৰ ড্ৰেছ পিন্ধিলে মানুহে কি বুলি ক'ব কোৱাচোন? গতিকে আজি প্ৰথম দিন হিচাপে চাদৰ মেখেলা এযোৰ পিন্ধা, নহ'লে মা দেউতাই কি বুলি ভাবিব? চাদৰ মেখেলা যে মই পিন্ধিবই নাজানো। বাজনী মামাক ট্ৰিটমেণ্ট কৰা ডক্টৰ আকৌ। ডক্টৰজনো মানুহৰ ঘৰত অনবৰতে থাকে, ডক্টৰ হস্পিটেলতে থাকে। মামাৰ ট্ৰিটমেণ্ট চলি আছে যে ঘৰত, সেইকাৰণে ডক্টৰনীজনীও তাত আছে। আগতে যেনেকৈ নাৰ্ছ বাজনী আছিলে। মই কিন্তু এই বাজনী একেবাৰে ভাল নালাগে। মই মামাৰ লগত কথা পাতি থাকিলেও খং কৰে। কিয়? সেই বাজনীয়ে মোৰ সৰু মামী কেনেকৈ কথাবোৰ কয় মই এদিন দেখিছোঁ নহয়, সেইকাৰণেই মোৰ বেয়া লাগে। শিখা, হা, ব্ৰেকফাষ্ট ৰেডি হ'লনে? মই জিয়াক ৰেডি কৰি থকা তুমি দেখা নাই? ফ্ৰিজতে চব আছে, জাষ্ট বনাই খালেই হ'ল। এতিয়া মই ব্ৰেকফাষ্টে বনাম নে অফিচলৈ ৰেডি হ'ম? অফিচ অকল তুমিয়েই কৰানে? মই কি নকৰোঁ? ঘৰৰ গোটেই কাম কৰিও অফিচ যাব লাগে। সেই কথাটো তুমি মোক এঘণ্টা আগতে ক'ব পাৰিলা হয়। এতিয়া মই ব্ৰেকফাষ্ট বনাই থাকোঁতে অফিচ কেতিয়া গৈ পাম কোৱাচোন? জিয়া, যোৱা পানী বটলটো বেগত ভৰাই লোৱা। নিজৰ কাম অকণমান নিজেও কৰিবলৈ শিকিব লাগে। জিয়াৰ আগত তুমি কিয় এইবিলাক কথা ক'ব লাগে? তাই কৰ্ণফ্লেক্স আৰু হৰলিক্স খালেই, তোমাকহে ৰাতিপুৱাই বিধে বিধে বনাই খুৱাব লাগে। আৰে এদিনটো তুমি কেণ্টিনত খাব পাৰা। বাৰু
এদিন বনায়ও খাব পাৰো বা কেণ্টিনতো খাব পাৰো, কিন্তু প্ৰায়েতো নোৱাৰো। সেইকাৰণে মানুহে টাইম মেনেজমেণ্ট জানিব লাগে। ৰাতিপুৱা সোনকালে শোৱাৰ পৰা উঠিলে এনেকুৱা প্ৰব্লেম নহয় নহয়। ৰাতি অফিচৰ কাম কৰি শোওঁতে অলপ দেৰি হ'ল, সেইকাৰণে উঠোঁতেও পলম হ'ল। তাতেনো কি ইমান ডাঙৰ কথাটো হ'ল? আজি সৰু বুলি ভবা কথাটো গৈ কাইলৈ গৈ ডাঙৰ কথা হ'ব পাৰে। মানে মানে ঘৰখন অফিচ বনাই ল'লে এনেকুৱা প্ৰব্লেমবোৰ হৈয়ে থাকিব। কি? অঁ বাৰু সেইবোৰ বাদ দিয়া, মোৰ তোমাৰ লগত এটা কথা আছে। কিন্তু মোৰ নাই। ফাৰ্ষ্ট মোৰ কথাখিনি শুনি লোৱা। ফাৰ্ষ্ট ব্ৰেকফাষ্ট ৰেডি কৰিব লাগে, ছেকেণ্ড টিফিন, থাৰ্ড মই নিজে অফিচলৈ ৰেডি হ'ব লাগে আৰু জিয়াকো স্কুললৈ নিব লাগে। গতিকে তোমাৰ কথা শুনিবলৈ মোৰ হাতত একদম টাইম নাই। দেউতা মাৰ কি হ'ল? নাজানো। দেউতা মাৰ কিয় এনেকে খং উঠিছে? নাজানো। দেউতা মাৰ কি হ'ল? মাই কিয় এনেকে গুচি গ'ল? নাজানো বুলি কৈছোনে? প্ৰিয়া, প্ৰিয়া উঠা না, প্ৰিয়া উঠাচোন প্লিজ। ইমান সোনকালে শোৱাৰ পৰা উঠা অভ্যাস মোৰ একেবাৰে নাই। নতুন বোৱাৰী এজন ইমান দেৰিলৈকে শুই থাকিলে ভাল দেখি জানো, কোৱাচোন। বোৱাৰী হলো বুলিয়ে মই মোৰ হেবিট চেঞ্জ কৰিব নোৱাৰো নহব। প্ৰিয়া প্লিজ মোক শুবলৈ দিয়া না, কালি ৰাতিও মোৰ টোপনি ক্ষতি হৈছে আৰু তাকো তোমাৰ কাৰণে। আচ্ছা চ' প্লিজ যোৱা এতিয়া ইয়াৰ পৰা। অ'কে মই যাওঁ। আৰু তুমি সোনকালে ফ্ৰেছ হৈ আহিবা, কাৰণ মায়ে তোমালৈ ৱেইট কৰি আছে আৰু ওচৰ চুবুৰীয়াও কোনোবাই তোমাক চাব আহিব পাৰে। গতিকে হ'ব। আজি তোমাৰ ওচৰত চাকি গছ জ্বলাওঁতে পলমেই হ'ল। দুখ ক্ৰুটি নধৰিবা প্ৰভু। বাবা আৰু প্ৰিয়াংশীৰ বিয়াখন সুকলমে পাৰ হ'ল। এতিয়া সিহঁত দুটাৰ দাম্পত্য জীৱন যেন সুখৰ হয় তাৰ বাবে আশীৰ্বাদ কৰিবা প্ৰভু। জীৱনটোত তুমি ইমান দুখ কিয় দিলা প্ৰভু? কি ভুলৰ শাস্তি দিছা মোক? কিয় ইমান যন্ত্ৰণা ভুগিব লগা হৈছে মই? কিয় মানুহে কি বুলি ক'ব কোৱাচোন? গতিকে আজি প্ৰথম দিন হিচাপে চাদৰ মেখেলা এযোৰ পিন্ধা, নহ'লে মা দেউতাই কি বুলি ভাবিব? চাদৰ মেখেলা যে মই পিন্ধিবই নাজানো, আৰু তুমি পিন্ধাই দিবা। তুমি ছোৱালীজনী হৈ যদি নাজানা, মই ল'ৰাটো হৈ কেনেকৈ জানিম কোৱাচোন? তেন্তে মই কি কৰিম এতিয়া? কি কৰা যায় এতিয়া? বা থকা হ'লে। বা? কোন বা? নহয়, মাহীৰ ছোৱালীজনীৰ কথা কৈছোঁ, তাই থাকিলে তাইয়ে তোমাক হেল্প কৰি দিব পাৰিলে হয়। এটা কাম কৰোঁ, চাদৰ মেখেলা বাদ দিয়া, শাৰীকে পিন্ধো। শাৰী পিন্ধিবলৈ ইজি হয়। কিন্তু শাৰী তোমাক কোনে পিন্ধাই দিব? ইউটিউবে। মানে? মানে মই ইউটিউবত শাৰী পিন্ধা সার্চ কৰিম। ৱেইট, মই সার্চ কৰিলো। তুমিও যে আৰু। আরে তুমি যোৱা না? মই যাও। ও হসাকে যোৱা? হসাকে যাও। উফ, যোৱা, উঠা। এইখন ঘৰত অনুষ্কা থাকিব মানে থাকিবই। প্ৰীতমৰ শুশ্ৰূষাও তাইয়েই কৰিব। দেখাক দেখি কোনো ডাক্তৰ ওলাব নালাগে। নহয় জেঠাই, প্ৰীতমৰ শুশ্ৰূষা তাৰ ৱাইফকে কৰিব দিয়ক। মইতো তাৰ ৱাইফ নহয়, ধৃতিহে। পত্নী নহ'লে কি হ'ল, বান্ধৱীটো হয়। তাতে তই প্ৰীতমৰ চিকিৎসক, গতিকে তই এইখন ঘৰতে থাকিবি। পুৱাৰ কাহিনী।
কাহিনী অনুরাগিনী অনুরাগিনী জেঠাই শান্তি সু টেবুলতে থৈ যোৱা জেঠাই মই আজি পৰা এখন ঘৰত নাথাকো আপুনি যায় নেকি দিয়ক দিয়ক বেগটো মোক দিয়ক মই গাড়ীত উঠাই থৈ আহোঁ তোৰ যাবলৈ ওলোৱাৰ কাৰণ কি যিখন ঘৰত মোক সকলোৱে সন্দেহৰ চকুৰে চাই সেইখন ঘৰত মই কেনেকৈ থাকিব পাৰোঁ জেঠাই প্ৰীতমৰ ৰুমত নিশা তোমাক দেখা পাই সকলো আচৰিত হৈছে আৰু তাৰ বাবে আমাৰ মনত প্ৰশ্ন উদয় হৈছিল কিন্তু তাৰ অৰ্থ এইটো নহয় যে প্ৰীতম আৰু তোমাৰ সম্পৰ্কটো আমি সন্দেহৰ দৃষ্টিৰে চাইছোঁ সন্দেহৰ বাবেইতো মোক প্ৰশ্ন কৰা হৈছিল আংকেল যদি তুমি তেনেকৈ ভাবিছাই তেতিয়াহ'লে সন্দেহ হোৱা কাম তুমি কৰিছিলা কিয় প্ৰীতমৰ খেয়াল ৰাখিবা মই যাওঁ ৰবি তই কলৈকো যাব নোৱাৰ বাইদেউ নিজে যাব খুজিছে আপুনি কিয় মানা কৰিছে জেঠাই এইষাৰ কথা কবলৈ তই কোন এইখন ঘৰত কোন থাকিব কোন নাথাকে সেই সিদ্ধান্ত মই ল'ম ইয়াত বাহিৰা মানুহৰ মাত মতাৰ কোনো অধিকাৰ নাই কিন্তু মোৰটো আছে বয়স আৰু সন্মানৰ খাতিৰত তোৰো নাই তোক জন্ম দিয়েই মা ঢুকাল তোৰ বাৰ বছৰ বয়সত দেউতাও সিফলীয়া হ'ল সৰুৰে পৰা মই তোক ডাঙৰ দীঘল কৰিছোঁ খেতি বাতি কৰি তোক চহৰত পঢ়ুৱাইছিলোঁ নিজে সংসাৰ নকৰি তোৰ সংসাৰ পাতি দিছিলোঁ গতিকে মোৰ ওপৰত কথা কোৱাৰ অধিকাৰ তোৰো নাই এইখন ঘৰত অনুষ্কা থাকিব মানে থাকিবই প্ৰীতমৰ শুশ্ৰূষাও তাইয়েই কৰিব দেখাক দেখি কোনো ডাক্তৰ ওলাব নালাগে নহয় জেঠাই প্ৰীতমৰ শুশ্ৰূষা তাৰ ৱাইফকে কৰিব দিয়ক মইতো তাৰ ৱাইফ নহয় ধৃতিহে পত্নী নহ'লে কি হ'ল বান্ধৱীটো হয় তাতে তই প্ৰীতমৰ চিকিৎসক গতিকে তই এইখন ঘৰতে থাকিবি ময়ো চাওঁ কোনে তোক এইখন ঘৰৰ পৰা উলিয়াই পঠিয়ে যা ভিতৰলৈ যা আৰু চম্পা তাইৰ বেগটো ৰুমলৈ লৈ যা হ'ব বাইদেউ প্ৰিয়াংখী মা কি হ'ল মোক দেখি উচপ খাই উঠিলা যে নহয় মানে মা হ'ব দিয়া তুমি নক'লেও মই বুজি পাইছো দিয়া শাড়ীখন মই পিন্ধাই দিম আপুনি মাকে যদি নিজৰ জীয়েকক কাপোৰ পিন্ধাই দিব পাৰে শাহুমাকে কিয় নোৱাৰে মাতো মায়ে হয় সেয়া লাগে নিজৰ মাকেই হওক বা শাহুমাকেই হওক আজি মই তোমাক কেনেদৰে শাড়ী পিন্ধিব লাগে ভালদৰে শিকাই দিম বা তুমিও শিকি ল'বা ঠিক আছে দিয়া এনেকৈ শাড়ীখন ধৰি ইয়াতে প্ৰথমতে খোজটো দি ল'বা দেই তাৰপিছত ৱাচিং মেচিনৰ কাপোৰ ধোৱা দি এই ডক্টৰনীজনীক ঠুকুচি ঠুকুচি ধুই দিবলৈ মন যায় মই কিন্তু ধৈৰ্য ধৰি থাকিব পৰা নাই দে বৌ দাদাক কিন্তু মোৰ সঁচা কথাটো কৈ দিওঁ লাগিছে নাই নাই চম্পা তুমি সেইটো কাম কেতিয়াও নকৰিবা মই দেখোন তোমাক আগতে কৈছোৱেই এইবোৰ কথা নক'বলৈ সেইকাৰণে একো কোৱা নাই নহ'লে চম্পাৰ পেটত একো কথা নাথাকে পেটত যিটো থাকে মুখেৰে সেইটো ভেলভেলা কৈ দিয়ে বুজিছোঁ কিন্তু কেতিয়াবা সকলোৰে মংগলৰ কাৰণে নিজৰ পেটত কিছুমান কথা ৰাখিবও জানিব লাগিব মই যদি মালিক হলোৱে এই ধংখিনীজনী মই ঘৰৰ পৰা খেদি দিলোঁ হয় লাচ নাই এজনী মূৰ্তি ক'বা কি
নাই নাই বৌ, এই মোৰ মানে মূৰটো গৰম হ'লে চব চব এফালৰ পৰা যাই দিবলৈ মন যায় নহয়। আপোনাক বেয়া পোৱা মানুহ মই একেবাৰে সহ্য নহ'ব।